নমস্কাৰ আৰম্ভ কৰিব লৈছো প্ৰাগ নিউজ ডিজিটেলৰ বিশেষ অনুষ্ঠান ফেস অফ দা ডে আজিৰ ফেস অফ দা ডে আলোচনা কৰিম বৰ্তমান টেকচুৰি বিতৰ্কত সোমাই পৰা এজন বলিউডৰ অভিনেতাৰ বিষয়ে এবাৰ বিৰোধী ৰাজনৈতিক নেতা নহয় এবাৰ বলিউডৰ অভিনেতালৈ জাৰি কৰিছে ইডিএ সমন এগৰাকী বলিউডৰ অভিনেতালৈ জাৰি কৰিছে ইডিএ সমন কোন এগৰাকী বলিউডৰ অভিনেতা আৰু কিয় বলিউডৰ অভিনেতাগৰাকীক সমন জাৰি কৰিব লগা হৈছে সেই সন্দৰ্ভত সবিশেষ জানিবৰ বাবে মোৰ সৈতে উপস্থিত আছে মোৰ সতীৰ্থ সংবাদকৰ্মী অঞ্জুমান ভৰদ্বাজ অঞ্জুমান কোনগৰাকী বলিউডৰ অভিনেতাক ইডিএ সমন জাৰি কৰিব লগা হৈছে আৰু কিয় জাৰি কৰিব লগা হৈছে বা সবিশেষ গোটেই ঘটনা সন্দৰ্ভত কি ক'ব হয় মাধুৰ্য আচলতে বৰ্তমান সময়ত ভাৰতবৰ্ষৰ এজন অতিকৈ জনপ্ৰিয় অভিনেতা ৰণবীৰ কাপুৰক শেহতীয়াকৈ প্ৰৱৰ্তন সঞ্চালকালয় অৰ্থাৎ ইডিএ চামন জাৰি কৰিছে তেখেতক এটা বিশেষ কথাত বিশেষ অনলাইন বেটিং আৰু অনলাইন গেমিঙৰ লগত জড়িত থকা বিশেষ এটা গোচৰত তেখেতৰ বিৰুদ্ধে ইডিএ চামন জাৰি কৰিছে আৰু তেখেতক 6 অক্টোবৰৰ ভিতৰত ইডিৰ কাৰ্যালয়ত উপস্থিত হোৱাৰ কাৰণে বিশেষভাৱে নিৰ্দেশনা প্ৰৱৰ্তন সঞ্চালকালয়ৰ ফালৰ পৰা জাৰি কৰিছে যদি আমি সেই সমগ্ৰ ঘটনা বিশ্লেষণ কৰোঁ তেন্তে আমি গম পাম ইয়াৰ লগত জড়িত আছে মহাদেৱ গেমিং এপ নামৰ এটা বিশেষ এপ এই এপটোৰ জৰিয়তে আমি শেহতীয়াকৈ জানিব পাৰিছোঁ যে বিভিন্ন ধৰণে হাৱালাৰ জৰিয়তে পইচা যি অনা নিয়াৰ ব্যৱস্থা এই পইচা অনা নিয়াৰ ব্যৱস্থা চলিছিল এই পইচা অনা নিয়াৰ ব্যৱস্থাটোত ক'ৰবাত নহয় ক'ৰবাত ৰণবীৰ কাপুৰ সম্পৃক্ত হৈ পৰিছিল বুলি ইডিএ সন্দেহ ব্যক্ত কৰিছে লগতে এই যি বিশেষ অনলাইন বেটিং এপ এই অনলাইন বেটিং এপটো যিটো এপৰ নাম মহাদেৱ এই এপটোত ব্ৰেণ্ড এম্বেচাডৰ অথবা এই গোটেই বিশেষ এই এপটোৰ পৰিচালনাৰ দায়িত্ব অথবা ব্ৰেণ্ড এম্বেচাডৰ হিচাপে নিজৰ জনপ্ৰিয়তা বৃদ্ধিৰ ক্ষেত্ৰত এই এপটোৰ জনপ্ৰিয়তাৰ বৃদ্ধিৰ ক্ষেত্ৰত ৰণবীৰ কাপুৰে বিশেষভাৱে ভূমিকা গ্ৰহণ কৰিছিল যাৰ বাবে আমি দেখিবলৈ পাইছোঁ শেহতীয়াকৈ ইডিএ ৰণবীৰ কাপুৰক চমন জাৰি কৰিছে ৰণবীৰ কাপুৰক ইডিএ চমন জাৰি কৰাৰ সমান্তৰালভাৱে এটা কথা উল্লেখ কৰিব লাগিব এতিয়া এই যি বেটিং এপ বিশেষ বেটিং এপটোৰ লগত ৰণবীৰ কাপুৰৰ নাম সাঙুৰ খাই পৰিছে এই ক্ষেত্ৰত কিন্তু বলিউডৰ আন আন চেলিব্ৰিটিসমূহো কিন্তু পাছ পৰি থকা নাই আমি শেহতীয়াকৈ দেখিবলৈ পাইছোঁ যে যিটো সময়ত এজন বিশেষ চন্দ্ৰকাৰ উপাধিৰ এজন লোক এই লোকজন আছিল এই বিশেষ এপটোৰ প্ৰমোটাৰ তেখেতক শেহতীয়াকৈ যেতিয়া ফেব্ৰুৱাৰী মাহত 2023 বৰ্ষৰ UAE অৰ্থাৎ ইউনাইটেড আৰব এমিৰেটছত তেখেতৰ বিবাহ পাশত আবদ্ধ হৈছিল তেতিয়া এই বিবাহ অনুষ্ঠানত বলিউডৰ বহুতো তাৰকা মহাতাৰকা উপস্থিত আছিল য'ত আমি সুখবেন্দৰ সিঙৰ দৰে জনপ্ৰিয় গায়ক অথবা ছানি লিঅ'নি হওক আদি ৰাহত ফতেহ আলী খান আতিফ আছলাম নেহা কক্কৰ আদিৰ দৰে বলিউডৰ বহু তাৰকা মহাতাৰকা এই অনুষ্ঠানটোত উপস্থিত আছিল এতিয়াকৈ শেহতীয়াকৈ এই চন্দ্ৰকাৰ নামৰ এই বিশেষ মানুহজনৰ এই যি অনুষ্ঠানটোত এইসকল বলিউডৰ তাৰকা মহাতাৰকা গায়ক উপস্থিত আছিল এই সমগ্ৰ বিষয়টোৱে এই গোটেই ইডি চামনৰ ঘটনাটোৰ লগত ৰণবীৰ কাপুৰৰ পৰৱৰ্তী সময়ত এইসকল লোকৰ নাম সাঙুৰ খাই পৰে নেকি ইয়াকে লৈ কিন্তু এটা ডাঙৰ প্ৰশ্নচিহ্ন বৰ্তমান সময়ত সকলোৰে আগত প্ৰতিষ্ঠিত হৈছে হয় মাধুৰ্য হয় নিশ্চিতভাৱে এটা কথা ক'ব লাগিব যে আমি ফেচ অফ দা ডেত আজি আলোচনা কৰিলোঁ ৰণবীৰ কাপুৰ আৰু ৰণবীৰ কাপুৰলৈ যি ইডিএ চমন জাৰি কৰিছে সেই সন্দৰ্ভত আৰু শেহতীয়াকৈ বিশেষকৈ দেখিবলৈ পোৱা যায় আপুনি যদি সামাজিক মাধ্যম ব্যৱহাৰ কৰে বা আপুনি যদি মোবাইল ফোন বা ইণ্টাৰনেট আপুনি ব্যৱহাৰ কৰে দেখিব যে এনেধৰণৰ বহু এপ আছে যিসমূহ এপত আপুনি অনলাইনৰ জৰিয়তে এক প্ৰকাৰে ক'ব লাগিব যে জুৱা আপুনি খেলিব পাৰে আৰু এই জুৱা খেলৰ নামতেই আচলতে বৰ্তমান সময়ত ইডিএ চমন জাৰি কৰিছে ৰণবীৰ কাপুৰলৈ আৰু তাৰ সমান্তৰালভাৱে মই অঞ্জুমান পুনৰ তোমাৰ কাষলৈ যাব বিচাৰিছোঁ অন্য এটা বিষয় কথা পাতিব বিচাৰিছোঁ যে বৰ্তমান সময়ত দেখিবলৈ পোৱা যায় এই বিষয়বিলাক আমি পতাৰ যিহেতু যথেষ্ট জৰুৰী কাৰণ আপুনি যদি আজি মোবাইল ফোনটো হাতত লয় তেতিয়া দেখিব যে বহু প্ৰলোভন দিয়া যায় বহু এডৰ আচলতে এড কৰে তেওঁলোকে বহু বলিউডৰ অভিনেতাও জড়িত হৈ থাকে কিন্তু এইখিনি এই হাত এই যি খেল তাত লিখা থাকে বহুতো টাৰ্ম এণ্ড কণ্ডিশ্যন থাকে যে এনেধৰণে কৰিব পাৰে তাৰ বাবে কোনো ৰিস্ক ল'ব নোৱাৰে বা এনেধৰণৰ বহু তেওঁলোকে চুক্তি থাকে কিন্তু তাৰ মন্ত্ৰ একাংশ লোকে যিহেতু বহু নপঢ়া লোকে আজিকালি ইণ্টাৰনেট ব্যৱহাৰ কৰে এই প্ৰলোভনত লাগি তেওঁলোকে এনেধৰণৰ খেলত অংশগ্ৰহণ কৰে গতিকে এই খেলবিলাক এনেদৰে চলি থকাটো দেশখনত কিমান দূৰ যুক্তিসংগত বুলি হয় ইতিমধ্যে ভাৰতবৰ্ষৰ বহু চৰকাৰে ইতিমধ্যে অসমত যি অনলাইন গেম অনলাইন বেটিং যিসমূহ এপ আছে এই এপসমূহ অসমত ইতিমধ্যে নিষিদ্ধ কিন্তু আমি শেহতীয়াকৈ দেখিবলৈ পাওঁ বহুতে বিহাৰ ৰাজ্য অথবা গোৱা এইসমূহৰ ছাৰ্ভাৰ দি শেহতীয়াকৈ বিভিন্ন ধৰণে চলাই আছে ৰাজ্য চৰকাৰসমূহে নিজৰ IT বা ইনফৰ্মেশ্যন টেকন'লজি যিসমূহ আইন সেইসমূহ সংশোধন অথবা সেইসমূহৰ ৰদবদলৰ জৰিয়তে সমগ্ৰ বিষয়বস্তুটো নিষিদ্ধ ঘোষণা কৰিব পাৰে অথবা এইসমূহ এপৰ প্ৰতিবন্ধকতা লগাব পাৰে কিন্তু কেৱল আৰু কেৱল মাত্ৰ আমি দেখিবলৈ পাওঁ যেতিয়া ভাৰতবৰ্ষত ক্ৰিকেট লীগসমূহ অনুষ্ঠিত হয় সেয়া লাগিলে IPLেই হওক বা অন্যান্য ৰাজ্যিক ভিত্তিক খেলসমূহেই হওক সেইসমূহত আমি দেখিবলৈ পাওঁ যে বিভিন্ন অনলাইন গেমৰ প্ৰয়োভৰ বিভিন্ন ৰাস্তাই ঘাটে এইসমূহৰ হোৰ্ডিং আৰু ইয়াত বিভিন্ন প্ৰাক্তন ক্ৰিকেটাৰ প্ৰাক্তন খেলুৱৈ অথবা বলিউডৰ জনপ্ৰিয় অভিনেতাই ইয়াত বিজ্ঞাপন দিবলৈ আহে আৰু যাৰ নামত
প্ৰলোভিত হৈ সাধাৰণ জনতাই নিজৰ উপাৰ্জিত ধন নিজৰ কষ্ট উপাৰ্জিত ধন সেই এপটোৰ ফালে ঠেলি দিয়ে তাৰ পিছত সেইসমূহ এপে সকলো সৰ্বশান্ত কৰি লোকজনৰ পৰা সকলোলৈ গুচি যায় ই মই ভাবোঁ বৰ্তমান সময়ত ভাৰতবৰ্ষৰ যি সামাজিক পৰিস্থিতি ই এই সামাজিক পৰিস্থিতিৰ প্ৰতি এটা ডাঙৰ প্ৰত্যাহ্বান লগতে খাতি খোৱা যিসকল লোকে কষ্ট উপাৰ্জিত ধনেৰে নিজৰ পৰিয়ালটো পোহপাল দিয়ে তেওঁলোকৰ কাৰণে কিন্তু বৰ্তমান সময়ত এনেধৰণৰ এপসমূহৰ পৰা প্ৰভাৱ কিন্তু অতি সুদূৰপ্ৰসাৰী আৰু চৰকাৰে এনেসমূহ এপ বন্ধ কৰা অথবা এনেসমূহ এপ নিয়ন্ত্ৰণৰ কাৰণে সুনিৰ্দিষ্ট পৰিকল্পনা অতি সোনকালে গ্ৰহণ কৰাটো অতিকৈ জৰুৰী হয় মাত্ৰ অঞ্জুমান আপোনাক ধন্যবাদ জ্ঞাপন কৰিছোঁ এই মুহূৰ্তত আৰু এটা কথা ক'ব লাগিব যে বৰ্তমান সময়ত যিহেতু ইডিয়ে চমন জাৰি কৰিছে ৰণবীৰ কাপুৰক আৰু তাৰ সমান্তৰালভাৱে যিটো এটা বিষয় আমি চৰ্চা কৰিছোঁ পুনৰ সেই বিষয়টো পুনৰ কৈছোঁ যে বহুত এতিয়া অনলাইনত আপুনি যদি আপুনি ছ'চিয়েল মিডিয়া ব্যৱহাৰ কৰে বা আপুনি ইণ্টাৰনেট যদি ব্যৱহাৰ কৰে বহু এনেকুৱা আপুনি এপছ দেখা পাব যিসমূহ এপছে আপোনাক আকৰ্ষিত কৰে বা বহুজনক আকৰ্ষিত কৰে বা বহুজনক তেওঁলোকক প্ৰলোভিত কৰিব পৰাকৈ কিছুমান তেওঁলোকে বিজ্ঞাপন দিয়ে বা এডভাৰ্টাইজমেণ্ট কৰে যিসমূহত আচলতে বহু লোক প্ৰলোভিত হয় তেওঁলোকৰ কষ্ট ধন হেৰুৱায় আৰু শেহতীয়াভাৱে যিটো বিষয়ে আজিৰ দিনটোত চৰ্চা চলিছে বহু ৰাষ্ট্ৰীয় সংবাদ মাধ্যমতো এই বিষয়বোৰ চৰ্চা চলিছে যে ৰণবীৰ কাপুৰলৈ চমন জাৰি কৰিছে ইডিয়ে আৰু শেহতীয়াকৈ ৰণবীৰ কাপুৰৰ চমন জাৰি কৰাৰ পাছত ৰণবীৰ কাপুৰ ইডিৰ কাৰ্যালয়ত উপস্থিত হ'ব লাগিব আৰু ইডিৰ কাৰ্যালয়ত উপস্থিত হোৱাৰ পাছত কি ধৰণে আচলতে ৰণবীৰ কাপুৰ এই ঘটনাৰ লগত কিমান দূৰ জড়িত বা কি তথ্য লাভ কৰে সেয়া পৰৱৰ্তী সময়ত হ'ব লক্ষণীয় চাই থাকিব প্ৰাগ নিউজ ডিজিটেল।